এজন খেতিয়কৰ এটা কুকুৰ আছিল। তেওঁৰ ঘৰ আছিল এটা ৰাস্তাৰ কাষত। নিজৰ কাম শেষ কৰাৰ পিছত তেওঁ কুকুৰটোক লগত লৈ ৰাস্তাৰ কাষত বহে। কুকুৰটোৱে এই কামটো বৰ ভাল পাইছিল। প্ৰতিদিনে খেতিয়কজনে ৰাস্তাৰ কাষত বহে আৰু ৰাস্তাৰে অহা যোৱা কৰা গাড়ীবোৰ চায়। কুকুৰটোৱে যেতিয়া এখন গাড়ী দেখে, সি তাৰ পিছে পিছে খেদি যায়। ধৰিব নোৱাৰি অলপ পিছত সি আকৌ ঘূৰি আহে, আহি আকৌ পিছৰখন গাড়ী লৈ ৰৈ থাকে। প্ৰতিদিনে কুকুৰটোৱে তেনেদৰে গাড়ীৰ পিছে পিছে খেদি যায় আৰু ধৰিব নোৱাৰি ঘূৰি আহে। এনেদৰে দৌৰি দৌৰি ভাগৰত তাৰ অৱস্থা বেয়া হৈ যায়। কিন্তু তাৰ পিছত আকৌ একেটা কামকে সি কৰি থাকে। এনেদৰে দিনৰ পিছত দিন ধৰি কুকুৰটোৱে একেটা কামকে কৰি থাকে। এদিন খেতিয়কজনৰ বন্ধু এজন আহিল। তেওঁ গোটেই ঘটনাটো দেখিল। কুকুৰটোৱে বাৰে বাৰে তেনে কৰা দেখি তেওঁ আচৰিত হ'ল। তেওঁ খেতিয়কজনক সুধিলে, ই কেতিয়াবা গাড়ী এখন ধৰিব পাৰিবনে? খেতিয়কজনে মূৰ জোকাৰিলে আৰু ক'লে, মই সেই কথাটো ভাবি চিন্তাত নপৰোঁ। মই কেৱল চিন্তা কৰোঁ যদি কেতিয়াবা ই গাড়ী এখন সঁচাকৈয়ে ধৰে তেতিয়া ই কি কৰিব। আমি মানুহবোৰেও একেটা কামকে কৰোঁ। কেতিয়াবা আমি একো চিন্তা নকৰাকৈ এনে কিছুমান লক্ষ্য ঠিক কৰি লওঁ আৰু তাৰপিছত নিজৰ সমগ্ৰ শক্তিৰে আমি সেয়া লাভ কৰিবলৈ চেষ্টা কৰোঁ। কিন্তু সেয়া কৰোঁতে আমি চিন্তা নকৰোঁ যে সেই লক্ষ্যটোৰ আমাৰ বাবে কিবা মূল্য আছে নে নাই। লক্ষ্যটো লাভ কৰাৰ পিছতহে আমি মন কৰোঁ যে সেই লক্ষ্যটো দৰাচলতে আমি কেতিয়াও বিচৰা নাছিলোঁ আৰু আমাৰ অতবোৰ কষ্ট এনেই গ'ল। সেইবাবে আমি খুব সাৱধানে নিজৰ লক্ষ্যবোৰ ঠিক কৰা বেছি ভাল নহ'ব।